আজি অসমীয়া বাপুতিসাহোন কাতি বিহু এতিয়া মই বজাৰ কৰিব যাওঁ বিহুৰ অলপ কিবা কিবি মাছ পুঠি কি পাওঁ আৰু এতিয়া মই মেইন ৰোড পাইছোঁহি আৰু অলপ দূৰ গ'লে আমাৰ যোনখন চতিয়া চেণ্টাৰ হয় বজাৰ হয় ডেইলি বজাৰ সেইখন পামগৈ আমি তালৈকে গৈ আছোঁ আৰু আহিয়ে আমি প্ৰথম আহিছোঁ মাছ বজাৰলৈ মাছ লৈ লওঁ আগতে কাৰণ বিহু বুলি ক'লে মাছ মাংসটো বেছি ইম্পৰ্টেণ্ট হয় মাছ ল'ম চাইকেলখন বন্ধুতে ৰখাই দিলে মোৰ লগত আহিছে বিজয় আৰু আমি মাছৰ বজাৰত সোমাই গ'লোঁ ফাইনেলি এইটো চন্দা মাছ লৈছোঁ আৰু বাকী বহুত মাছ আছে যিবোৰ মাছ মই চিনি নাপাওঁ মানে নাম নাজানো বহুতো মানুহ আহিছে এনেকৈ মাছ ল'বলৈ দেখিব পাইছে বিহু বুলিয়ে আৰু বিহুত কোনে নাখাব মাছ মাংস চবকে লাগিবই মাছটো লৈ ল'লোঁ বৰ্তমান আৰু এতিয়া ল'ম মানে কিছুমান চব্জি অকলতো মাছ ল'লেই নহ'ব আৰু চব্জি ল'ম আৰু তাতে ইয়াত কি হৈছে বজাৰত আজি একদম বস্তু পূৰা জুই চাই দাম বিলাহী 60 কবি কিমান নাজানো আৰু মই লৈছোঁ কবি 1 কেজি বেছি নহয় এণ্ড কেমেৰাটো তল হৈ থাকি গ'ল আৰু বিহুৰ বজাৰ আপোনাক যি লাগে সকলোবোৰ পাব কচুৰ পৰা আদি কৰি একে মাটি দালিলৈকে আৰু বৰ্তমান অলপ সন্ধিয়া হৈ আহিছে লাইট দি দিয়া হৈছে চেণ্টাৰৰ আৰু তাৰ আগতে আমি কি কৰোঁ ঘৰ যোৱাৰ আগতে আমি কিবা এটা খাই লওঁগৈ আৰু বজাৰ কৰিব আছে বজাৰ কৰি ল'ম কিন্তু অকণ এবাৰ পৰা ঘূৰি আহোঁ কি আছে আৰু চাওঁ এতিয়া আমি আহিলোঁ পকৰি খাবলৈ পকৰি দোকানৰ ওচৰত চিকেন পকৰা বনাই আছে আমি খাম খাই পেলাই আকৌ বজাৰ কৰিম গতিকে ৰাতি হৈ গ'ল ন ৰাতি লাইট চাই দিলে চেণ্টাৰখন থাকি ভালেই লাগে বনাই আছে পকৰা 10 টকাত 3 পিচকৈ পাব লৈছে বিজয়ে আৰু ময়ো লৈছোঁ সেই আবেলিতে আহা এতিয়া সন্ধিয়া হৈ গ'ল আৰু মোৰ বজাৰ কৰিয়ে হোৱা নাই কাৰণ মই বজাৰ কৰিব ভালকৈ নাজানো এতিয়া আকৌ কচু লোৱা হৈছে 2 কেজি আৰু মই বাচিব নাজানো কাৰণ বাচিলে সৰু ডাঙৰ বা অকণমান বেয়া ওলায় সেইকাৰণে বিজয়ে বাচি দিছে আপোনাৰ ধনিয়া কিমান কৈছে 10 টকা মুঠা 10 টকা মুঠা কেনেকুৱা লাগে ভাবকচোন আজি বিহুৰ দিনা 10 টকা মুঠা ধনিয়া খাব লাগে আৰু এওঁ দুখ কাৰণ এমুঠা ধনিয়াত 10 টকা লৈছে আজি বিহুৰ দিনটোত আচলতে আমি ধেমালি কৰি আছোঁ বন্ধু হয় মোৰ আৰু ফাইনেলি আমাৰ বজাৰ কৰা হৈ গ'ল এতিয়া ঘৰ যাওঁ আৰু গাঁও আহি পাইছোঁ যে এয়া সকলোৰে ৰাস্তাত চাকি বন্তি ধুনীয়াকৈ জ্বলি আছে দেখি ভাল লাগিছে একদম বিহু পূৰা ভালকৈ লাগি গৈছে এণ্ড থেংকছ ফৰ ৱাচিং গাইজ লাইক কৰিব ভিডিঅ'টো যদি ভাল লাগে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব